বুয়ারি ডাঙর বুয়ারি মোর চাহকাপ খোৱা সময় হল নহয় সৌ বুয়ারিয়ে ধূনা জ্বলাইছে তুমি চাহকাপ লৈ নাচোন ও মা তুমি ইয়াতে বহি আছা অ তুমি বহারে মোৰ কিবা অলপ কাম আছে ঠিক আছে বুয়া হে বুঝানোর পর আমার আনটি নাই মোর সত্যপতি সত্য নে সত্য তারহে জানে আর মই হলে চাহ দিব নোৱাৰো দে হেৰা তুমি অকলে অকলে বহি কি ভুৰবুৰাই আছা কিবা হল নেকি ও আপুনি নাই নাই মই কবিতা এটাই গাই আছিলো সৰু বুঢ়ী যে গোঁসাই ঘৰত ইমান ধুনীয়াকে প্ৰাৰ্থনা কৰি আছে তুমি আৰু ৰুমত অকলে অকলে সোমাই কি কৰি আছা হে ও সেইটো কথা মই যাব নোৱাৰো দে পাৰিলে তুমিয়ে যোৱা হব হব তোমাৰ লগত মানুহ কোনে জিকিব পাৰে মই হলে অলপ ওলাই যাওঁ তুমি থাকা যোৱা যোৱা কাম নাই আৰু জোন অ মা ক'ৰবাত যোৱা নেকি অ মোৰ কাম আছে মই অলপ বাহিৰলৈ ওলাই যাওঁ অ সোনকালে আহিবা ঠিক আছে মা আহিছোঁ যোৱা ডাঙৰ বোৱাৰীয়ে ইমান দেৰিলৈকে চাহকাপ আনি দিয়া নাই ও মা তুমি ইয়াতে বহি আছা এটা কথা নহয় মা এই নবৌ কথাবোৰ আজিকালি বৰ বেলেগ ধৰণে ক'ব ধৰিছে মোৰ কিন্তু সহ্য নোহোৱা হৈছে আৰু দেই পাৰিলে আপুনি তাইক অকণমান বুজাবচোন ৰবা সেইবিলাক কথাত তুমি সোমাব নালাগিব সময়ত সকলো ঠিক হৈ যাব নহয় নাই নাই নহয় নহয় এই আমাৰ কাম কৰা ছোৱালীজনী তাইক ইমান বেয়া ব্যৱহাৰ কৰে তাই আৰে তাইতো এনেই আমাৰ ঘৰৰ পৰা পইচাকেইটা নিনিয়ে নহয় তাইতো কপালৰ ঘাম মাটিত পেলাইহে কষ্ট কৰিহে আমাৰ ঘৰৰ পৰা পইচাকেইটা নিয়ে তাইকো তাই যেনেধৰণে ব্যৱহাৰ কৰে মোৰ কিন্তু দেখি সহ্য নহয় দেই তাইক অকণমান বুজাব আপুনি হ'ব বাৰু ভগৱানে তোমাক কুশল কৰক মা আপোনালোকে বহুত চাহ কৰিছো ডাঙৰ বোৱাৰী চাহৰ কথা কৈছিলো নহয় মই হব হব দিয়ক ডাঙৰ বোৱাৰী হাতৰ চাহৰ জুতি ল'ব নালাগে আৰু বলক আমি চাহ খাওঁগৈ আহক বলা ভিতৰলৈকে যাওঁ যোৱা যোৱা মই নিয়ৰ ভাত নে মোক চকু বান্ধি দিবি মোক খেলি লাচোন এখন মোক চকু বান্ধি দিবি এনেকে মই খেলিম বা বান্ধি দেচোন অ বহি দিছো আহিবি দেই যাওঁ ইমান ওখ ইয়াতে বহুৱা দেউতা আহিব নহয়
বাবা খেলি হা দিদা খেলি না এই খজুয়া দেখুন খজুয়া আছে আজি অকমান বেছি হল নেকি এই কিতা বদমাস কিতা কলক পালো নহয় অলপ বেছি হৈ গল নহলে মোৰ অন্য দিনা একো নহয় আজি এই কিতা পাব বেয়া হৈছে দেই নেপাওঁ নেপাইছো ঘৰ ঘৰত আছো নাই আইছো নে আজি অকমান বেছি খাই দিলো দেই
Mỗi giờ mỗi giờ
খানাজে মাতু শুনা নাই কোত গল সোয়ালি কি জানি বল গলিও ভিতরত আসবা ও ভিতরটো না দেখুন ও বেটাও নাই ডাঙৰ বেটিও নাই সৰু বেটিও নাই কোন গল বাৰু ও মই কালি বহুত মদ খালো সম্ভৱ মদ খাই খাই হিহঁতৰ ওপৰত মই বেছি অত্যাচাৰ কৰিলো নেকি এই মদেই মোক খাই দিছে বুঝিছে মই মদ খোৱা নাই মোক এই বস্তুটোৱে খাই দিলে মই আজিৰ পৰা মদ নেখাওঁ আৰু নেখাওঁ আজিৰ পৰা মই সিহঁতক বিচাৰি যাওঁ মই সিহঁতৰ অবিহনে মইও জীয়াই থাকিব নোৱাৰোঁ যাওঁ মই সিহঁতক বিচাৰি যাওঁ বগীবিলাককে বিচাৰি যাওঁগৈ বোৱাৰী অ বোৱাৰী অ দাদা জান আৰু মাক দেখা নাই ক'বলৈ ওলাই গৈছে নি জান আৰু মই বজাৰলৈ গৈছিলে মই ইমান সময় হ'ল এতিয়ালৈকে অহা নাই হয় নেকি বোৱাৰী তাৰ কবাত দুখ পাইছে নেকি মা ইমান মৰম লগা ছোৱালী বহা বহা আৰু ল'ৰা এটা তাহাঁতৰ বিকলাংগ নহয় জানো সেইটোকো মাধৱ কেদি কৰিছে
বোৱাৰী পবিত্ৰ মনলৈ সদায় মন্দিৰলৈ আহিব লাগে পুৱা গধূলি সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে যাতে আগন্তুক জীৱনটো আমি সুখময় হয় নহয় জানো বাৰু ৰাতিপুৱা গধূলি সদায় ভগৱানৰ কথা চিন্তা কৰিবা দেই যাতে আজি আমাৰ দিনটো খুবেই ভাল ভাল লাগিব আজি মন্দিৰলৈ আমি আহিবলৈ পাই কিমান ভাল লাগিছে হে ভগৱান মোৰ ভাইটি য'তে আছে তাতে ভালে ৰাখিব ভগৱান হে ঈশ্বৰ সিয়াক যদি সোনকালে ঘৰলৈ উভতাই আনো সেয়ে তোমাৰ ওচৰত প্ৰাৰ্থনা হে ঈশ্বৰ ভন্টি কত গল মাৰিছে Look!
দি তোমালোকে দেউতাকো বিচাৰি পাবা, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা, দেউতাকো তোমালোকে বিচাৰি পাবা, দুখ নকৰিবা দে, আমি আছো নহয় তোমালোকৰ লগত, পালা নহয় এতিয়া, এতিয়া আমি সকলোৱে মিলি এবাৰ দেউতাক দেউতাক পাম নহয়, আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আহিছো নহয়, বলা নেকান্দিবা নেকান্দিবা, ভগৱানে তোমালোকক চকু মেলি চাব, চিন্তা নকৰিবা, আমি আছো নহয়, দাদা দুজন দাদা আছে, নবৌহঁত আছে নহয়, তোমালোকক সকলোৱে সহায় কৰিব, ধন চুমি চুমি ধন ডাঙৰাই তহঁতি ক'ত আছ বাৰু, তহঁতক বিচাৰি ৰাম পৰি গৈছোগে, তহঁতি ক'ত আছ, হে প্ৰভু মোক সিহঁতক লগ পোৱাই দিয়া প্ৰভু, তোমাক জীয়াই লওঁ ইয়াতে, বাবা বৰ ভোক লাগিছে বাবা, মই ভাত বনাম নহয়, খাবি দেই, নহলে মই বলিয়া হৈ যাম এতিয়া বাইদেউ, সিহঁতক লগ পাব, বেটা ওচৰলৈ লৈ গলা, বেটি মোৰ বেটা ওচৰলৈ লৈ গলা, বেটা বেটা তই ক'ত আছ, বেটা তোমাৰ দেউতা ভাল, অৱস্থা কৰিলো বেটা, মোক ক্ষমা কৰিলা বেটা, মোক ক্ষমা কৰিলো বেটি, বেটি নেখাওঁ নেখাওঁ বেটি, মই মত এৰি লোৱা বেটি, বেটি মই মহা ভুল কৰিছো, অ বেটা মাহে বৰ মনত পৰিছে মোৰ, তোমাৰ মা ঢুকালে আজি ঢকা নহ'লে মোৰ মনৰ পৰা আজি তোমাৰ মাৰ মৰি গ'ল, অ বেটা বেটি তই আজিৰ পৰা কাম কৰিব যাব নালাগে বেটি, বল মই দুখীয়া পজা ঘৰলৈকে ঘূৰি যাওঁ বেটি, তোক মই স্কুলত দিম, স্কুলত দিম বেটি, আকৌ আজিৰ পৰা তই কাম কৰিব যাব নালাগে, ভগৱানে মোক কাম নকৰে যি মহা পাপ কৰিলো মই, মই জীয়াই থাকি লাভ নাই আৰু বেটা, আমি বগাটো পুৰিতে শান্তি ঘূৰাই পাম, বল বেটা কেতিয়া মাৰিবি মই মহাবুৰ কৰিলো, মনে কৰিলো, মই কৰিলো
I'm going to go to the house. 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 I'